21 জুলাইত অসম আৰক্ষীৰ এছআই পদৰ মৌখিক পৰীক্ষা অনুষ্ঠিত হ'ব। কাহিলিপাৰাৰ ফোর্থ এপিবিএনত অনুষ্ঠিত হ'ব পৰীক্ষাসমূহ। 17 জুলাইৰ পৰা পৰীক্ষাৰ্থীসকলে ডাউনলোড কৰিব পাৰিব নিজৰ নিজৰ প্ৰৱেশপত্ৰ। 14 জুনত ঘোষণা হৈছিল লিখিত পৰীক্ষাৰ ফলাফল। 306টা উপপৰিদৰ্শক পদৰ বাবে অনুষ্ঠিত হৈছিল পৰীক্ষা। পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে মুকলি কৰা হৈছে টোল ফ্ৰী নম্বৰ 8929207668। এই নম্বৰত যোগাযোগ কৰিব পাৰিব পৰীক্ষাৰ্থীসকলে। বিজ্ঞপ্তি যোগে এই কথা সদৰি কৰিছে SLPRBয়ে। পুনৰবাৰ জনাইছো, মৌখিক পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব, যাৰ দিন ঘোষণা কৰা হৈছে আৰু যাৰ বাবে এতিয়া সাজু হৈ পৰিছে পৰীক্ষাৰ্থীসকল। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে কাহিলিপাৰাৰ ফোর্থ এপিবিএনত মৌখিক পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। 21 জুলাইত দিন ধাৰ্য কৰি দিয়া হৈছে। 21 জুলাইত অসম আৰক্ষীৰ এছআই পদৰ মৌখিক পৰীক্ষা অনুষ্ঠিত হ'ব। কাহিলিপাৰাস্থিত ফোর্থ এপিবিএনত অনুষ্ঠিত হ'ব মৌখিক পৰীক্ষা। 17 জুলাইৰ পৰা পৰীক্ষাৰ্থীসকলে ডাউনলোড কৰিব পাৰিব প্ৰৱেশ পত্ৰ। উল্লেখযোগ্য যে 14 জুনত ঘোষণা কৰা হৈছিল লিখিত পৰীক্ষাৰ ফলাফল। 306টা উপপৰিদৰ্শক পদৰ বাবে অনুষ্ঠিত হৈছিল পৰীক্ষা। পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে ইতিমধ্যে এটা টোল ফ্ৰী নম্বৰ মুকলি কৰি দিয়া হৈছে আৰু আমিও জনাইছোঁ পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ্থে সেই টোল ফ্ৰী নম্বৰটো 8929207668। এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰিব যদিহে কিবা খেলিমেলি বা খাম খেলিৰ সৃষ্টি হয়। তেনেহ'লে এই টোল ফ্ৰী নম্বৰত যোগাযোগ কৰি সকলো খিনি আপোনালোকে সুবিধা কৰি ল'ব পাৰিব। বিজ্ঞপ্তি যোগে এই কথা সদৰি কৰিছে SLPRBয়ে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।